परीक्षा लो विभ्रांति व्यक्तिगत चिकित्सालय सरकार चिकित्सालय आन एट रिपोर्ट कोरोना पॉजिटिव रोगी एक घंटा पाशते हल निगेटिव एजन रोगीर मृत्युर पाशते दिसपुर थाना एजाहार घटना 4 जुलाई शारीरिक অসুস্থতার বাবে গুৱাহাটীৰ পাঞ্জাবাৰী নৰনাথ লহকৰ নামৰ এগৰাকী লোকক ভৰ্তি কৰোৱা হৈছিল গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত। চিকিৎসালয়খনত প্ৰথমে ৰোগীজনক কোভিড পৰীক্ষা কৰাত তেওঁৰ দেহত ধৰা পৰে কোভিড 19ৰ উপস্থিতি। তাৰ পাছতে কোভিডৰ উন্নত চিকিৎসাৰ বাবে লোকজনক অন্য চিকিৎসালয়ত ভৰ্তি কৰাৰ পৰামৰ্শ দিয়ে চিকিৎসকে। কিন্তু অৰ্থৰ অভাৱত লোকজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ নিয়ে পৰিয়ালে। অতি গুরুত্বপূর্ণ কথাটো হল জিএমসিএইচত অসুস্থ নরনাথ লহকরক পুনৰ কোভিড পরীক্ষা করে যদিও তাত নেগেটিভ বুলি ধরা পড়ে। কিন্তু অতি আশ্চর্যজনকভাবে ইয়ার পাছতেই লোকজনক মৃত বুলি ঘোষণা করে জিএমসিএইচর চিকিৎসকে। মোৰ খুড়া নরনাথ লহকর এজমাটিক প্রবলেম আছিল, নেমুলেশন তো লগাই টেস্ট করলে, টেস্ট করার পিছত কোভিড টেস্ট করার পিছত পজিটিভ পালে, আকৌ পজিটিভ পালে। মই কলো যে ফাইনেন্সিয়াল অসুবিধা পাই মই জিএমসি লৈ যাম, আপোনালোকে 108ক মাতি দিয়ক। তেওঁলোকে কলে 108 মাতাৰ কাৰণে আমাৰ ইয়াতে প্ৰাইভেট হস্পিটেলত নাহে। তো উপায়হীন হৈ কোভিড পজিটিভ পেচেণ্টজনক মই নিজৰ গাড়ীত আকৌ জিএমসিলৈ লৈ গ'লোঁ। এই লৈ যোৱাৰ সময়ত তেওঁলোকক মই ৰিপৰ্টটো সুধিছিলোঁ, তেওঁলোকে ক'লে কি কোভিড পজিটিভ ৰিপৰ্ট দিয়া নহয়। জিএমসিলৈ আহিলোঁ, জিএমসিত আহি কোভিড টেষ্ট কৰিলে তাত সেইখিনি সময় আধা ঘণ্টাৰ মানৰ ভিতৰতে, হাফ এন আৱাৰ ভিতৰতে তাত গৈ পালোঁ ৰাতিৰ কথা। তো তাত নিগেটিভ পালে, নিগেটিভ পোৱাৰ কাৰণে লগে লগে ডক্টৰক দেখুৱাৰ ব্যৱস্থা কৰিলোঁ। ডক্টৰে চালে চাই ক'লে যে পেচেণ্টজন ঢুকাই আছে। এক ঘণ্টাৰ ব্যৱধানত কোভিডৰ 2টা ৰিপৰ্ট লাভ কৰি বিভ্ৰান্তিত পৰে পৰিয়ালটো। সময়ত চিকিৎসা লাভ নকৰাৰ ফলতেই লোকজনৰ মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। ইফালে এই সমগ্ৰ ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। এই মই হতবম্ব হৈছোঁ, একে সময়তে একেজন পেচেণ্ট আধা ঘণ্টাৰ ভিতৰত পজিটিভ আকৌ নিগেটিভ, যাৰ কাৰণে পেচেণ্টজনো ঢুকাই থাকিলে। সেয়েহে মই থানাত আহিছোঁ, আইনৰ সাহাৰা লৈছোঁ, অনুসন্ধান কৰি ওলাই দিব লাগে যে কোনটো সঁচা কোনটো মিছা। এতিয়া আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব প্ৰকৃততে কাৰ গাফিলতিৰ বাবে মৃত্যু হ'ল নৰনাথ লহকৰৰ। ভিডিঅ' জাৰ্ণেলিষ্ট হিতেশ ডেকাৰ সহযোগত হিৰুণ হকৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।